নমস্কার এই মুহূর্তে কেইবাটাও গুরুত্বপূর্ণ খবর লৈছো আপোনালোকৰ মাজৰ ভিডিঅটো সম্পূৰ্ণ একলৈ চাই থাকিব 15 কল ৰাজ্যৰ কেইবাটাও গুরুত্বপূর্ণ খবৰ আহিছে অনলাইন হিউষ্টন ইউটিউব চেনেলৰ দৰ্শকৰ কাৰণে কেইবাটাও গুরুত্বপূর্ণ খবৰ আহিছে অবেক্তত্ব আপোনালোকে এই ভিডিঅটোৰ মাধ্যমত জানিব পাৰিব যদি আপোনালোকৰ ঘৰত ৰন্ধন গেছ অৰ্থাৎ যদি আপোনালোকৰ এলপিজি গেছ চিলিণ্ডাৰ আছে তেনেহলে এই গুরুত্বপূর্ণ খবৰটো চাব 15 কল পুনৰবাৰ গেছ চিলিণ্ডাৰৰ দাম বৃদ্ধি পালে অবেক্তত্ব আপোনালোকে এই ভিডিঅটোৰ মাধ্যমত জানিব পাৰিব আনহাতে যদি আপোনালোকে বেংকৰ গ্ৰাহক তেনেহলে এই গুরুত্বপূর্ণ খবৰটো চাব বন্ধ অকল বেংকৰ গ্ৰাহকৰ কাৰণে এখনকৈ ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে এই ভিডিঅটোৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণভাৱে এখিনি জানিব পাৰিব লগতে ৰাজ্যৰ 121টা বিধানসভা সমষ্টিৰ সংগত খচৰা ভোটাৰ তালিকা প্ৰকাশ পালে অবেক্ষত্ব জানিব পাৰিব কোন সমষ্টিত কিমান ভোটৰ সংখ্যা বৃদ্ধি পাইছে এই ভিডিঅটোৰ মাধ্যমত আপোনালোকক সম্পূৰ্ণভাৱে এখিনি জনাম আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ সম্পূৰ্ণ একেলগে চাই থাকিব কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনালোকে একেলগে জানিব পাৰিব আৰু যদি আপোনালোকে অনলাইন হিন্দুস্তান ইউটিউব চেনেলটো আজি নতুনকৈ আছে তেন্তে চেনেলটো সাবস্ক্রাইব করার লগতে এই ভিডিওটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ভিডিওটো আৰু প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো আছে ৰন্ধন গেছ থকাসকলৰ কাৰণে যদি আপোনালোকৰ ঘৰত ৰন্ধন গেছ আছে তেনেহলে এই গুৰুত্বপূৰ্ণ খবৰটো চাব এলপিজি গেছ চিলিণ্ডাৰ থকাসকলৰ কাৰণে এখনকৈ ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল পুনৰ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম নৱেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম পুনৰ কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিলে হেমৰ্মে বাণিজ্যিক ক্ষেত্ৰত ব্যৱহৃত প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম 266 টকাকৈ বৃদ্ধি কৰা হৈছে অৱশ্যে পৰিয়ালসমূহক সকাহ দি চৰকাৰে এইবাৰ ঘৰুৱা ব্যৱহৃত ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰা নাই বাণিজ্যিক চিলিণ্ডাৰৰ দাম বৃদ্ধিৰ ফলত এতিয়াৰ পৰা দিল্লীত 19 কিলোগ্ৰাম ওজনৰ বাণিজ্যিক চিলিণ্ডাৰ একোটাৰ দাম 2050 টকা হৈছে দিল্লীত এই দাম আছিল 1736 টকা নতুন দাম প্ৰযোজ্য হোৱাৰ পিছতে মুম্বাইত একোটা বাণিজ্যিক ক্ষেত্ৰত ব্যৱহৃত ৰন্ধন গেছৰ দাম হৈছে 1950 টকা কলকাতাত এই দাম হৈছে 2073 টকা লগতে চেন্নাইত হৈছে 2133 টকা লগতে গুৱাহাটীত হৈছে 2121 টকা উল্লেখযোগ্য যে মোদী চৰকাৰে ধাৰাবাহিকভাৱে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰি গৈছে ঘৰুৱাভাৱে ব্যৱহৃত চিলিণ্ডাৰৰ দামো এতিয়া 900 টকাৰ ওপৰত হৈছে কেন্দ্ৰীয় চৰকাৰে আনকি ৰাজ সাহায্যযুক্ত ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দামো যোৱা মাহত 15 টকাকৈ বৃদ্ধি কৰিছিল 1 অক্টোবৰৰ দিনা ৰাজ্য চৰকাৰে ৰাজ সাহায্যযুক্ত আৰু ৰাজ সাহায্য বহিৰ্ভূত উভয় প্ৰকাৰৰ চিলিণ্ডাৰৰ মূল্য 25 টকাকৈ বৃদ্ধি কৰিছিল তেল সন্তাসমূহে প্ৰতি মাহৰ 1 তাৰিখে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম সংশোধন কৰে তাৰ পূৰ্বে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত চিলিণ্ডাৰৰ দাম বৃদ্ধি পাইছিল যদিও এপ্ৰিল মাহত অপৰিৱৰ্তিত আছিল চিলিণ্ডাৰৰ দাম এপ্ৰিলত চিলিণ্ডাৰৰ দাম 10 টকা হ্ৰাস কৰা হৈছিল যদিও জুলাইত পুনৰ বৃদ্ধি কৰা হৈছিল ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম চলিত বছৰৰ জানুৱাৰী মাহত দিল্লীত 14.2 কেজিৰ ৰাজ সাহায্যবিহীন ৰন্ধন গেছৰ ঘৰুৱা চিলিণ্ডাৰৰ দাম আছিল 694 টকা 1 ফেব্ৰুৱাৰীত 719 টকালৈ বৃদ্ধি পাইছিল ইয়াৰ পাছতে 15 ফেব্ৰুৱাৰীত 769 টকালৈ বৃদ্ধি পাই 14.2 কেজিৰ ৰাজ সাহায্যবিহীন ৰন্ধন গেছৰ ঘৰুৱা চিলিণ্ডাৰৰ দাম তাৰ 10 দিন পাছতে চিলিণ্ডাৰৰ দাম বৃদ্ধি পাই 25 ফেব্ৰুৱাৰীত হয় গৈ 794 টকা সেইদৰে মাৰ্চ মাহত 819 টকালৈ বৃদ্ধি পাই দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে আজি উপ নিৰ্বাচনৰ ভোট গণনা উলিয়াব নোৱাৰিব বিজয় শোভাযাত্ৰা দুজন লোকক লগত লৈ বিজয়ী প্ৰাৰ্থীয়ে সংগ্ৰহ কৰিব লাগিব বিজয়ৰ প্ৰমাণ পত্ৰ ৰাজ্যত অনুষ্ঠিত হোৱা উপ নিৰ্বাচনৰ আজি ভোট গণনা বাকীকেইটা সমষ্টিৰ লগতে ভৱানীপুৰ সমষ্টিত হ'ব ভোট গণনা তাৰ পূৰ্বে জিলা দণ্ডাধীশ তথা নিৰ্বাচনী বিষয়া বিজয় শোভাযাত্ৰাত আৰোপ কৰিলে নিষেধাজ্ঞা এই সম্পৰ্কত নিৰ্বাচন আয়োগৰ এক উদ্যোগীৰে বজালি জিলা দণ্ডাধীশ তথা নিৰ্বাচনী বিষয়া ভাৰত ভূষণ দেৱ চৌধুৰী এক নিৰ্দেশনা যোগে কাইলৈ ভোট গণনাৰ ফলাফলৰ পিছত বিজয় শোভাযাত্ৰাত নিষেধাজ্ঞা আৰোপ কৰিছে একেটা নিৰ্দেশতে বিজয় প্ৰাৰ্থীগৰাকীয়ে দুজন ব্যক্তিক লগত লৈহে বিজয়ৰ প্ৰমাণ পত্ৰ জিলা নিৰ্বাচনী বিষয়াৰ পৰা সংগ্ৰহ কৰিব লাগিব বুলি গুৰুত্বপূৰ্ণ খবৰটো হৈছে দৰং জিলাৰ উপায়ুক্তক ধমক বিধায়ক পৰমানন্দ ৰাজবংশীৰ শিৱাজাৰ সমষ্টিৰ বিধায়ক পৰমানন্দ ৰাজবংশী আজি দৰং জিলাৰ উপায়ুক্তৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ পৰে পৰমানন্দ ৰাজবংশীয়ে দৰং জিলাৰ উপায়ুক্তক সমালোচনা কৰি উপায়ুক্তৰ অকৰ্মণ্যতাৰ বাবে জিলাখনত বেদখল সন্দৰ্ভত সঠিক কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই বুলি মত প্ৰকাশ কৰে বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৰ পাছতে দৰং জিলা প্ৰশাসনে ভালকৈ কাম নকৰে বুলি উল্লেখ কৰি দৰং জিলা উপায়ুক্তক ভালকৈ কাম কৰক নহলে দৰঙৰ পৰা আঁতৰ হওক বুলি সাৱধানবাণী শুনায় বিধায়কগৰাকীয়ে মংগলদেৱ প্ৰেছ ক্লাবত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰি উপায়ুক্ত আৰু জিলা প্ৰশাসনৰ অকৰ্মণ্যতাৰ বাবে দৰং জিলাত উন্নয়নৰ কাম স্থবিৰ হৈ পৰাৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে উপায়ুক্তৰ সংবাদমেল বহু গুৰুত্বপূৰ্ণ ঘোষণা পুনৰ মাস্কৰ পৰিধানৰ ক্ষেত্ৰত কঠোৰ হ'ব প্ৰশাসন উপায়ুক্তৰ সংবাদমেল বহু গুৰুত্বপূৰ্ণ ঘোষণা পুনৰ মাস্কৰ পৰিধানৰ ক্ষেত্ৰত কঠোৰ হ'ব প্ৰশাসন গুৱাহাটী মহানগৰ উপায়ুক্ত কাৰ্যালয়ত উপায়ুক্ত বিশ্বজিৎ পেগুৰ সংবাদমেল দীপাৱলীক লৈ গুৱাহাটী মহানগৰ প্ৰশাসনৰ নাই কোনো নতুন এছ অ' বি পূৰ্বৰ এছ অ' বি অনুসৰি বাহাল থাকিব নিয়মসমূহ
গুৱাহাটী মহানগৰ প্ৰশাসনে দীপাৱলীক লৈ বৰ্তমানলৈকে চৰকাৰৰ পৰা কোনো নিৰ্দেশনা লাভ কৰা নাই বুলিও মন্তব্য উপায়ুক্তৰ। তখন নিয়ন্ত্ৰণ বৰ্ডে জাৰি কৰা নিৰ্দেশনা বাহাল থাকিব। অৱশ্যে কৰোণাক লৈ পুনৰ কঠোৰ হ'ব গুৱাহাটী মহানগৰ প্ৰশাসন। মাস্ক নিপিন্ধিলে ভৰিব লাগিব 500 টকাৰ জৰিমনা। দুৰ্গা পূজাৰ পিছৰে পৰা গুৱাহাটীত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰাত কঠোৰভাৱে বলবৎ হ'ব মাস্ক পৰিধান কৰা নিয়ম। গুৱাহাটীত কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছতে এই সিদ্ধান্ত জিলা উপায়ুক্তৰ কণ্টেইনমেণ্ট জনক লৈ মন্তব্য উপায়ুক্তৰ। বিদ্যালয় খোল খোৱাত আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ সংক্ৰমণ হোৱাত মহানগৰীৰ 2 শিক্ষানুষ্ঠান বন্ধ হোৱাৰ পিছত এইবাৰ বন্ধ হ'ব গুৰুকুল গ্ৰামাৰ ছেকেণ্ডাৰী স্কুল। আজিয়ে লোৱা হ'ব এই সিদ্ধান্ত। তাত বিমানতাৰ ক্ষেত্ৰত 2 এদিনত চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব। দেৱালীৰ সময়ত হোটেলত যোৱাৰী বুকিয়ে ৰুম বুকিং কৰাৰ বিষয়ত নজৰ ৰখা হ'ব। দীপাৱলীৰ ক্ষেত্ৰত পূৰ্বৰ যি বিধি সেইটোৱে এইবাৰ বলবৎ থাকিব। ফটকা বিক্ৰীৰ ক্ষেত্ৰত অনুমতি দিয়া হ'ব 2 এদিনৰ ভিতৰত। প্ৰদূষণ বৰ্ডৰ যি নিৰ্দেশনা সেই মৰ্মে এইবাৰো চলিব বুলি সংবাদমেলত ঘোষণা কৰে। ৰাজ্যৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ 121টা বিধানসভা সমষ্টিৰ সংহত খচৰা ভোটাৰ তালিকা প্ৰকাশ। কামৰূপ মহানগৰ জিলাত কিমান ভোটাৰৰ সংখ্যা বৃদ্ধি পালে? ৰাজ্যৰ 121টা বিধানসভা সমষ্টিৰ সংহত খচৰা ভোটাৰ তালিকা প্ৰকাশ। কামৰূপ মহানগৰ জিলাত কিমান ভোটাৰৰ সংখ্যা? অসম বিধানসভাৰ 121টা সমষ্টিৰ সংহত খচৰা ভোটাৰ তালিকা আজি সমষ্টি কেইটাৰ জিলা নিৰ্বাচনী বিষয়াসকলে প্ৰকাশ কৰে। অৱশ্যে উপ নিৰ্বাচনৰ বাবে নিৰ্বাচনী অধিসূচনা বাহাল থকাই গোসাঁইগাঁও সমষ্টিৰ লগতে ভৱানীপুৰ, তামোলপুৰ, মৰিয়নি আৰু থাৰ বিধানসভা সমষ্টিৰ ক্ষেত্ৰত সংহত খচৰা ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হোৱা নাই। নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ পাছত 8 নৱেম্বৰত এই সমষ্টি কেইটাৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হ'ব। ৰাজ্যৰ অন্যান্য সমষ্টিৰ লগতে কামৰূপ মহানগৰ জিলাৰো ভোটাৰৰ খচৰা তালিকা প্ৰকাশ কৰা হয়। জনসাধাৰণে 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰৰ ভিতৰত নিজৰ ওজৰ আপত্তি দাখিল কৰিব পাৰিব। খচৰা ভোটাৰ তালিকা অনুসৰি গুৱাহাটীত মুঠ 11,52,370 ভোটাৰ আছে। ইয়াৰ ভিতৰতে 5,69,136 মহিলা ভোটাৰ আৰু 5,83,139 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো আছে বেংকৰ গ্ৰাহকৰ কাৰণে। বেংকৰ পৰা টকা উলিয়াই আনোতে সাৱধান হওক। কৰিমগঞ্জত এজন ব্যক্তিৰ পৰা এইদৰে লুটি নিলে 4,00,000 টকা। কৰিমগঞ্জৰ এজন লোকৰ পৰা 4,00,000 টকা লুটি নিলে দুষ্কৃতিকাৰীয়ে। দিব্যজ্যোতি চক্ৰৱৰ্তী নামৰ গ্ৰাহকজনে কৰিমগঞ্জৰ SBI মেইন ব্ৰাঞ্চৰ পৰা 4,00,000 টকা উলিয়াইছিল। বেংকৰ পৰা ওলাই খোজকাঢ়ি কিছুদূৰ যোৱাৰ পিছতেই বাইকত অহা 2 দুষ্কৃতিকাৰীয়ে টকাৰ বেগটো লুটি লৈ যায়। পিছত ঘটনা সম্পৰ্কত কৰিমগঞ্জ সদৰ থানাত অৱগত কৰে লোকজনে। আৰক্ষীয়ে লগে লগে বেংকত উপস্থিত হৈ তদন্ত আৰম্ভ কৰে। ধাৰণা কৰা হৈছে যে দুৰ্বৃত্তই বেংকৰ পৰা গ্ৰাহকজনৰ ওপৰত 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মিঠাতেলৰ দাম বাঢ়িছে, গতিকে দীপাৱলীত কমকৈ চাকি জ্বলাওক। আকৌ নতুন ফৰ্মুলা উলিয়ালে প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাই। গোটেই হাত দিয়ে সেই বস্তুৰে এতিয়া জুই চাই দাম একেবাৰে নিয়ন্ত্ৰণহীন হৈ পৰিছে বজাৰ। ইমানৰ পিছতে প্ৰতিদিনে বিজেপিৰ নেতাৰ মুখত শুনিবলৈ পোৱা গৈছে কেৱল তুলুংগা মন্তব্য। পেট্ৰলৰ দাম কমলৈ কমকৈ বাইক চলোৱা, এখন বাইকত 3 জন উঠাৰ পৰামৰ্শ দিয়া ৰাজ্যিক বিজেপিৰ বহুবলকী সভাপতি ভৱেশ কলিতাই এইবাৰ দিলে মিঠাতেলৰ দাম নিয়ন্ত্ৰণ কৰাৰ ফৰ্মুলা। মিঠাতেলৰ দাম নিয়ন্ত্ৰণ কৰিবলৈ এইবাৰো দীপাৱলীত কমকৈ চাকি জ্বলাবলৈ পৰামৰ্শ দিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। কলিতাই কয় যে সেউজ দীপাৱলী পালন কৰক ৰাইজে, চাইনিজ বস্তু কৰক পৰিহাৰ, মাটিৰ চাকিয়ে জ্বলাই পালন কৰক পোহৰৰ উৎস। মিঠাতেলৰ দাম বেছি যিহেতু ৰাইজে পূৰ্বতকৈ কমকৈ চাকি জ্বলাই পালন কৰিব লাগিব দীপাৱলী। ইফালে কাইলৈ ঘোষণা হ'ব উপ নিৰ্বাচনৰ ফলাফল। নিৰ্বাচনৰ ফলাফলক লৈ অধিক আত্মবিশ্বাসী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। কলিতাই কয় যে 5টাকৈ সমষ্টিতে আমি জিকিম, আমি 5টা গ'ল দিলোঁ। গোলকিপাৰ নাছিল বিৰোধীৰ সেয়েহে খেলি ভাল নালাগিল। দ্বিতীয় স্থানতো নাথাকে ৰাইজৰ দল। থাওৰাত কংগ্ৰেছৰ লগত, মৰিয়নিতো কংগ্ৰেছৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব।